নমস্কাৰ, মই মনালী চাই আপোনালোকক 90s কিডছলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আৰু আজি মই ব্লগটো বনাম, মানে মই এখন বিয়ালৈ যাম ওচৰৰে, তাতে মানে মই কেনেকৈ ৰেডি হ'লোঁ সেইটোৱে মানে শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ আজি ফাৰ্ষ্ট টাইমৰ কাৰণে। তাকে চাই যাওক আপোনালোকে। ফার্স্ট ময়শ্চারাইজার, ময়শ্চারাইজারটো হৈছে গ্লেম গ্লো। এইটো ময়শ্চারাইজার, এইটো মই ইউজ কৰি ভাল পাওঁ। এইটো ওয়াটার বার্স্ট হয়, হাইড্রেটেড। তাৰপিছত মই আইব্ৰুটো বনাই ল'ম। মই মেকআপ কৰিব ইমান নাজানো, মই এক্সপাৰ্ট নহয়, বাট নিজে যেনেকৈ পাৰোঁ এনেকৈ কৰোঁ আৰু। আইব্ৰু কি হৈছে, কোনফালে গৈছে, কেনেকুৱা হৈছে নাজানো, মিলিছে নে মিলা নাই বাৰু। আইব্ৰুটো কৰি ল'লোঁ বাৰু যেনে তেনে। এতিয়া নেক্সট ষ্টেপ ফাউণ্ডেশ্যন, এইটো পেক ফাউণ্ডেশ্যন স্পটলাইট। মই লিপ বাম লগাইলোঁ, অলপ লিপ বাম নোহোৱাকৈ মানে থাকিব নোৱাৰি। অকণমান বহুত গৰম আজি, মই নাজানো আৰু কি বা মেকআপ হয় আৰু আজি। ফাউণ্ডেশ্যন অকণমানে লৈছোঁ মই। এইটো মানে অবজাৰ্ভ হৈ যায় ধুনীয়াকৈ স্কিনৰ লগত। অকণমান লগাব লাগিছিল নেকি, অকণমান লগাই লওঁ, অকণমান কম কম লাগিছে অলপ। মেকআপ টিপছ আপোনালোকক বেছি ভালদৰে গোপাই দিব পাৰিব জানে আপোনালোকে, মেকআপ আৰ্টিষ্ট হয়। আৰু আজি মই কিছুমান নতুন বস্তু লগাম যিটো মই আগতে মানে ট্ৰাই কৰা নাই। নেক্সট ষ্টেপ হৈছে কেমেৰাটো ভাল কৰিব, কেমেৰাটো মোৰ ভালদৰে মই ৰাখিব পৰা নাই দেই। অ'কে, এতিয়া মই ফাউণ্ডেশ্যনৰ পিছত লগাম কনচিলাৰ। গ'ল আছেনে নাই? অ'হো, মই এটা বস্তু লগাব পাহৰি গ'লোঁ দেই, মোৰ প্ৰাইমাৰ এটা আছিলে, এইটো টিকলা চাই প্ৰাইমাৰ এটা আছিলে, মই ফ্ৰী পাইছিলোঁ প্ৰডাক্ট কিনোতে, ভাবিছিলোঁ আজি এইটো লগাম। মই প্ৰাইমাৰ কেতিয়াও লগাই পোৱা নাই, কিন্তু পাহৰি গ'লোঁ লগাব নেক্সট টাইম। এইটো হৈছে কনচিলাৰ, এইটো মই আজি ফাৰ্ষ্ট টাইমে ইউজ কৰিম, ফাৰ্ষ্ট টাইম ছেকেণ্ড টাইম। এইটো ববি ব্ৰাউনৰ কনচিলাৰ হয়, চৰি দেই মোৰ কেমেৰাটো ৰাখিব মই ভালদৰে পাৰা নাই, মোৰ ফেচটো ভালদৰে আহি আহি থকা নাই। অ'কে, এনেকৈয়ে লগাইনে বাৰু, এনেকৈয়ে লগাই
এতিয়া য'ত মানে ডাৰ্ক স্পট আছে তাতে লগাই যাওক। ইয়াতে লগাই নালগাই পাৰি নাজানো বুলি মই ব্লেক ব্লেক হৈ আছে কাৰণে লগালে ইয়াতে নেকি এনেকৈ লগাই নে ব্লেন কৰিম মই ডেপ কৰিম ডেপ ডেবিট নাজানো আৰু কেতিয়া ওলোৱা হয় মোৰ যদি বেয়া হয় মেকআপ আকৌ মই মুচি পিনে ঠিক কৰাত নাই আৰু ব্লেন কৰিলোঁ কমেই হয় নি হ'ল নেকি কনচিলাৰ আমাৰ লাগিছে কম হ'ল নেকি মই এতিয়া মোৰ ফেচটো ভালকৈ আহি থকা নাই অঁ আইব্ৰোত লগাম মানে আইব্ৰোত আইব্ৰো চাৰি ফালে অঁ মই এইটো এইটো ষ্টেপ কৰিব যে মোৰ বহুত ভাল লাগিছে অঁ এইটো মোক পৰা নাই গোটেই অহ মাই গড ভাল হৈছে দে আৰু বাহিৰত বহুত বতাহ দি আছে খিৰিকীবিলাক থাপ থাপ মাৰি আছে মই ডেপ কৰিম কেয়াৰফুলি এই খিৰিকীখন বহুত ডিষ্টাৰ্ব দি আছে দেই মই বন্ধ কৰি আহোঁ দেই খিৰিকীখন শ্বেপটো আহিছে ন আইব্ৰোত এতিয়া মই খিৰিকীখন বন্ধ কৰি আহোঁ এই শ্বেপটো বাৰু ঠিকে লাগিছে পাৰিছোঁ মানে দেই অলপ চলপ এতিয়া নেক্সট ষ্টেপ হ'ল আই শ্বেডো অকল আই শ্বেডো এইটো আই শ্বেড এইটো মই নাইকাৰ পৰা অৰ্ডাৰ দিছিলোঁ ইভলিউশ্যন এতিয়া মই ইয়াৰ পৰা কেইটামান শ্বেড ইউজ কৰিম দেই ফাৰ্ষ্ট আই লিডত লগাবৰ কাৰণে মই এইটো কালাৰ ইউজ কৰি আছোঁ মই মানে এনেকৈ আপোনালোকক দেখাই আছোঁ যেন মই প্ৰফেচনেল মেকআপ আৰ্টিষ্ট হয় বাট মই মোৰ আইডিয়া নাই দেই এইটো মই আইডিয়া আছে আইডিয়া নথকা নহয় আচলতে আচলতে মই নিজে এপ্লাই কৰি পোৱা নাই সেইটোৱে ক'ৰপৰা ষ্টাৰ্ট হৈ যায় মই এনেকৈ আই লিডত মানে এনেকৈ এনেকৈ লগাওঁ আৰু আপোনালোকে জানি আৰু অঁ ইয়াতে অকণমান কনচিলাৰ লগাব লাগিছিল ব্লেক ব্লেক হৈ আছে মোৰ চকুত আকৌ অকণমান কনচিলাৰ লগাই লওঁ মই ইমান টান ন এইবিলাক কৰা সঁচাকে মানে যোনে এইবিলাক কৰিব জানে মানে ভালদৰে বহুত ভাল মানে আৰ্টিষ্ট বুলি ক'ব লাগিব আৰু বহুত ভাল এইবিলাক এটা আৰ্টে হয় সঁচাকে মেকআপ মানে ইমান ইজি নহয় মিলাব লাগে দুটা আই চেমটো হ'ব লাগিব এটা আই বোলে বেলেগ এটা আই বেলেগ কেনেকুৱা লাগিব চেম হৈছেনে মোৰ অঁ নেক্সট মই একদম লাইট আই শ্বেড লগাম এতিয়া কোনটো কালাৰ লগাওঁ তাকে পিংক পিংকে লগাব লাগে আৰু এটা আছিলে বেছিকৈ এইটো বহুত পুৰণি আই শ্বেড এইটো কি কৰ আছিলে চুইচ বিউটি এইটো কিবা লগাম নেকি পিংক পিংক এই লাইট পিংকটো লগাম মই এইটো লাইট পিংকটো এইটোৱে ভাল লাগিব
sorry, de mukhon no dekhabo para nai ke mobile to kori nobole hole eta eta bhalo hoyeche white y silver too, como en la vela única, vale, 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 no que suman hex hacerlo eyeliner hex esto Maybelline eyeliner esto hacerlo muy YouTube o también no que suman hex eyeliner hex hacerlo esto toothpick de mané que no que ni bola que no es para que o sea que yo me voy a poner un poco de agua. Bueno, ¿y tú vale usted? Hack bilak se dekha hai YouTube por mur kintu iman useful na lage de ebur mane ami dekhi mane jen kor mane lage iman easy hacks bilak kintu actually na hoy etu eta art hoy aru etu hokolbe nuaribo pare etu actually practice er upor to kotha jiman hack use korileo practice no te quiere, me cubo esto no hay. ¿Tú te sacó milicia ni baru? No hay milicia.
chat bichai gol mur. Esto lo belegué hoy gol, ahora tú belegué hoy gol. Uf. Cosa que de burro que para easy no hay. ¿Habo algo? ¿Qué es esto? ¿Habo? Ah no, ahora me imagino que está en ataque no. ¿Qué es esto? ¿Habo qué pa? Ah, ahora hace cam, máscara lo que puedo hacer. Máscara, esto máscara, esto Lakme máscara, esto use por mojale. O ya lo que pasa, también lo hago. Ya lo que esto color de, o de hito lo que pasa. Cholot me dio como en un culo. No me trolo, tajal no lo veo. No, vale, ni siquiera no corre. Qué va lo que es nada no se cortó mucho más ese next máscara lo máscara full ese máscara. Máscara muy logado en yo me ne eyeliner kajal no logado básicamente máscara tu muy logado. Jaldi jaldi hoy gole hoy aro iman time. Okay. Now contouring contour chitu moi kori pa nai jaldi hetu moi je first kori asu mo contour contouring kono plate nai moi habisu ya pra ta shade lo etu dark brown hoy sake etu dark brownish etu common low loi pine tiene que yo la que ven a un día de cuello se mueve un extra brush aquí nunca. Pues ya no está nuevo, equipa control y se no está nuevo. No hay más allá, a poco me lo bailo. A lo que lo bailo. No sé tú lo que hablé, no sé tú lo bailo, no. Veo bueno, te quiero decir, muy bien, heavy makeup, un simple natural look. Ya
pistol logo blusher. Blusher. To brusher bobby brown natural color hoy to natural look. Like sana nai diyan lipstick liner lip liner eto lipstick ase eto new day hoy eto logaaru lipstick ne ne ke ulta ulta ke logaye dep kori diu makeup hoy gol etia moi dress tu pindi ho eya moi ready holu moi blue color hari ekhon pindisu left handed watch aru right handed red kharu pindisu aro earring simple ejor stone earring pindisu solikhini meli loisu moi hari pindisu jehetu aro mok video dekhi bohute mok khude je moi bohut hokot hoi goisu actually moi hokot hua nai moi bohut khin hoy front camera t hokot jen lage bohut kintu moi hokot hua nai aro etu mul look asile akha korilu apnalke video tu sai bhal pale aku next video t log pam titialike. Bye-bye.